ফাইনেলি আমি এটা সিদ্ধান্ত ললোঁ যে আসাম গভৰ্ণমেণ্ট আৰু টাটা ট্ৰাষ্ট উইল জইন হেণ্ড এণ্ড উইল ক্ৰিয়েট এ নিউ অৰ্গেনাইজেশ্যন কল আসাম কেঞ্চাৰ কেয়াৰ ফাউণ্ডেশ্যনছ। আসাম কেঞ্চাৰ কেয়াৰ ফাউণ্ডেশ্যন, তাৰ ফাণ্ডিং পেটাৰ্ণটো হৈছে যে টাটা ট্ৰাষ্ট উইল গিভ আছ 830 crores, আসাম গভৰ্ণমেণ্ট উইল পুট 1080 crores। এই আণ্ডাৰ কেঞ্চাৰ কেয়াৰ ফাউণ্ডেশ্যন ইনিচিয়েলি উই আৰ গোয়িং টু চেট আপ 19 কেঞ্চাৰ হস্পিটেল ইন দ্য ষ্টেট এণ্ড হস্পিটেল আৰ ডেজিগনেটেড ইন 4 ডিষ্টিং কেটেগৰী। L3 কি হ'ব? ডায়েগনষ্টিক হ'ব, তাৰমানে মানুহে গ'লে আৰ্লি কেঞ্চাৰ ডিটেকশ্যন হ'ল, তাতে মানুহে নৰ্মেল ৰেডিয়েশ্যন ল'ব পাৰিলে, কেমোথেৰাপি ল'ব পাৰিলে, বাট মোষ্টলি ইট উইল বি ডে কেয়াৰ। চাৰ্জাৰী তাত আমি কৰিব নোখোজিম, দ্য চাৰ্জাৰী উইল নট বি এভেইলেবল দেয়াৰ। L2 আমি ক'ত কৰিছোঁ যে যিমানকেইখন গভৰ্ণমেণ্ট মেডিকেল কলেজ আছে বা গভৰ্ণমেণ্ট মেডিকেল কলেজৰ প্ৰপ'জেলছ বিভিন্ন ষ্টেজত কনষ্ট্ৰাকশ্যন চলি আছে, সেই জেগাবিলাকত L2বিলাক হ'ব। তাৰ ৰিজন কি? ধৰক আমি চাৰ্জাৰী কৰিছোঁ, চাৰ্জাৰী কৰোঁতে মানুহজনৰ কিডনী কমপ্লিকেশ্যন হৈ গ'ল, কিবা হৈ গ'ল, নৰ্মেল ডক্টৰ আনিব লাগে, মেডিকেলৰ ডক্টৰ আহি চাব লাগে, কাৰোবাৰ কফ হ'ল, নিমনীয়া হ'ল, য'ত মাল্টি স্পেচিয়েলিটি ছাপৰ্ট লাগিব, আৰু সেই ছাপৰ্টটো এক্সিষ্ট কৰে অনলি মেডিকেল কলেজত, ডিষ্ট্ৰিক্ট হস্পিটেলত নকৰে। নাও L1 উইল বি ইন আসাম মেডিকেল কলেজ হস্পিটেল ডিব্ৰুগড়।